হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু মোৰ খবৰ ক'বলৈ গ'লে মোৰ খবৰ সঁচাকৈ বহুত বেয়া। আজি এসপ্তাহ হ'ল মোৰ কোনো ধৰণৰ ভিডিঅ' তেনেকৈ বনাবলৈ পৰা নাই। ভিডিঅ'টো দূৰৰ কথা, আনকি মই ঘৰৰ কাম কাজ একো কৰিব পৰা নাই। বিশ্বকৰ্মা পূজাৰ আগদিনাখন অৰ্থাৎ শুকুৰবাৰৰ ৰাতি মোৰ লগত ঘটনা এটা ঘটিলে। তো সেইটো কাৰণে মই মানে অলপ মন চনবোৰ ইমান এটা ঠিক নহয়, কাৰণ সঁচাকৈ মোৰ মানে ঘটনাটো এতিয়া মই আপোনালোকক কেনেকৈ ক'ম, কেনেকৈ দেখুৱাম, মই তাকে ভাবি আছোঁ। কাৰণ এয়া চাওক, এয়া দেখিছে মোৰ হাতখন, এইবোৰ মোৰ হাতখনৰ লগত এয়া কি হ'ল? ঠিক আছে, মই মোৰ এয়া হাতখনৰ লগত কি হ'ল মই আপোনালোকক কৈ আছোঁ। বিশ্বকৰ্মা পূজাৰ আগদিনাখন অৰ্থাৎ শুকুৰবাৰৰ ৰাতি গধূলিৰ পৰা কাৰেণ্ট নাছিলে, ঠিক আছে? তো আমাৰ পাকঘৰত লাইটটো কি অকণমান কিবা ক'ত কি হৈছে মানুহজনে ধৰিব পৰা নাই। তো মানুহজন সেইখিনি সময়ত ডিউটিত আছিলে, ইভিনিং ডিউটি আছিলে। তো 8:30 বাজিলে, ৰাতি ভাত বনাবলৈ হ'ল। তো মই কেণ্ডেল এডাল জ্বলাই কিনি মই ভাত বনালোঁ। তাৰপাছতে তেনেকৈ ভাত চাত বনাই মেলি আহি মই কেণ্ডেলডাল নমাবলৈ পাহৰি গ'লোঁ। তাৰপাছতে বেটিক ক'লোঁ, যোৱা তুমি আমাৰ কিটচেনৰ লগতে আমাৰ নামঘৰটো আছে, তো তাত পাপাই বেলুন আনি থৈ দিছে, তুমি বেলুন পেকেটটো লৈ আহা, আমি ফুলাই কিনে থ'ম। পাপা যেতিয়া আহিব তেতিয়া পাপাৰ লগত আমি গেৰেজটো ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিম, কাৰণ পাছদিনাখন বিশ্বকৰ্মা পূজা যিহেতুকে। তাৰপিছতে তাই বেলুনখিনি আনিবলৈ গ'ল, তাৰপিছত তেনেতে দেখিলে যে কেণ্ডেলডাল পূৰা জ্বলি আছে। তাৰপিছতে তাই দৌৰি আহি কিনে মোক ক'লে যে, মা কেণ্ডেলটো জ্বলি আছে, তুমি নুমাবলৈ আহা। তাৰপিছতে মই মনত পৰিলে, অ' মই কেণ্ডেলডাল নুমাবলৈ পাহৰি গ'লোঁ। তো মই গ'লোঁ, দৌৰি গ'লোঁ, গৈ মেলি দেখিলোঁ পূৰা জুই উঠি আছে আৰু। তাৰপিছতে কি হ'ল, মই ফুকিয়াই আছোঁ, কেণ্ডেলটো নুমি যোৱা নাই। তাৰপাছতে হাতখন কেনেকৈ মানে কেণ্ডেলডালৰ ওচৰত গৈ মেলি ইয়াতে পৰি গ'ল, ইয়াত দেখিছে, ইয়াতে এইডোখৰত পৰিলে। আৰু এইখিনিতে মোৰ আঙুঠিটো আছিলে। তাৰপিছতে এনেকৈ পূৰা বেছিয়ে আৰু ইয়াতে পৰিলে, পৰি মেলি এনেকুৱাকৈ আহিলে, ইমানে জ্বলিছে, আচৰিত মই মানে থাকিব পৰা নাই। লগালগ মানুহজনলৈ ফোন কৰিছোঁ, মই কেনেকুৱা কান্দিছোঁ, মানে ইমানে জ্বলিছে মই থাকিব পৰা নাই মানে। তাৰপিছতে মানুহজনলৈ ফোন কৰিছোঁ, আপুনি আহক, মই এনেকুৱা তেনেকুৱা হৈছে। মানুহজনে ভাবিছে অকণমান জ্বলিছে, একো নাই, মই গৈ পাম আৰু তেনেকৈ বুলি ভাবি, তেখেতৰ কামখিনিতো খতম হ'ব লাগিব ন। তাৰপিছত তেখেতে কামখিনি খতম কৰি মেলি আহিছে, মই কিন্তু তেতিয়ালৈকে মই থাকিব পৰা নাই মানে। লগৰ ওচৰত যিমানখিনি আছিলে মই গোটেইখিনিকে ফোন কৰি সুধিলোঁ যে বাৰ্নল আছে নেকি, মই এনেকুৱা তেনেকুৱা হৈছে। তাৰপিছতে কাৰো ঘৰতে মানে বাৰ্নল আছে, আৰু সেইখিনি সময়ত কাৰ ঘৰতনো থাকিব, কোনেনো জানে। তাৰপিছতে বাৰ্ণ চাৰ্ণ নাপালোঁ। তাৰপিছতে আৰু মোৰ ওচৰৰ লগৰ এজন আছিলে মদন বোলা, তাক ফোন কৰিলোঁ, 9:30 বাজিলে, তাক ফোন কৰিলোঁ। ফোন কৰি মেলি তাক ক'লোঁ যে এনেকৈ তেনেকৈ হৈছে, তো আচোন লগালগ মই মানে পূৰা কান্দিছোঁ আৰু, কান্দি কান্দি। সি মানে কি হ'ল বুলি সি পূৰা আহিলে, আহি মেলি সি খাই লৈ শুব ধৰিছিলে আৰু। তেতিয়া ফোন কৰিলে, সি আহিলে, আহি মেলি মই যেতিয়া হাতখন মোক দেখিলে, দেখি তাৰ মাথা বেয়া হৈ গ'ল মানে। তাৰপাছতে আকৌ সি লগালগ মানে টাইম ৱেষ্ট নকৰি কিনে সি যাবলৈ ওলাওঁতে তেনেতে মানুহজন আহি পালে, আহি পাই মোৰ হাতখন দেখি মেলি তাৰো মাথা মানে বেয়া হৈ গ'ল আৰু। বেয়া হৈ গৈ মেলি তাৰপিছত মই এনেকুৱা কান্দিছোঁ, এনেকুৱা জ্বলিছে, এনেকুৱা জ্বলিছে, আপোনালোকে দেখি হয়তো অনুভৱ কৰিব পাৰিছে কেনেকুৱা মোৰ অৱস্থা হৈছে। তাৰপিছত ইমানেই কান্দিছোঁ, গোটেই ৰাতিটো মই শুবলৈ পৰা নাই, কি কৰোঁ কি নকৰোঁ লাগিছে। যেতিয়া জ্বলিছিলে তেতিয়া বেটিয়ে মানে এনেকুৱা কান্দিলে, মোৰ কন্দাটো দূৰৰ কথা, বেটিয়ে কান্দিলে, তাৰ মগজুত এইটো মানে ভাৱ আহিলে, তাই লগালগ ফ্ৰিজ খুলি মেলি তাই আইচ উলিয়াইছে, আইচ উলিয়াই আকৌ মোক পানী, ঠাণ্ডা পানী ঢালিছে, এনেকুৱা। মই তথাপি মোৰ থাকিব পৰা নাই। তাৰপাছতে টেপৰ তলত গৈ হাতখন এনেকৈ পাতি মেলি টেপটো খুলি মই টেপৰ তলত ৰাখিছোঁ, তথাপিও মই মানে ভাল পোৱা নাই, এনেকুৱা মই মাথা বেয়া হৈ গৈছিলে মানে। মোৰ চেচ, মোৰ হাতখন এতিয়া মোৰ কাটিব লাগিব, কিবা হ'ব। মানুহজনেও সেইটো কথাই ভাবিছিলে, চেচ আৰু হাতখন কি হ'ল, এইডোখৰৰ পৰা কাটি পেলাই দিব লাগিব চাগে, এনেকুৱা অৱস্থা হৈ গৈছে। মই ফটোখন দেখুৱাম বাৰু আপোনাক, কেনেকুৱা অৱস্থা হৈ গৈছিল।
তো সেইটো কাৰণে আপোনালোকেও কেণ্ডেল ব্যৱহাৰ কৰোঁতে অকণমান সাৱধান হ'ব, যিটো মই সাৱধানতা অৱলম্বন কৰিব নোৱাৰিলোঁ। তো আপোনালোকে সেইটো সাৱধানতা ৰাখিব, যদি আপোনালোকে ভৱিষ্যতে যদি কেণ্ডেল তেনেকৈ ইউজ কৰে, লগালগ আপোনালোকে নুমাবলৈ পাহৰি নাযাব মোৰ নিচিনাকৈ। তো যিসকলে কেণ্ডেল ইউজ নকৰে তেওঁলোকৰ সকলৰ কাৰণে একো নাই বাৰু, কিন্তু যিসকলে কেণ্ডেল ইউজ কৰে প্লিজ সাৱধান ৰাখিব সেইটোৱে। ঠিক আছে, তেতিয়াহ'লে এয়া। তথাপি এতিয়া মোৰ হাতখন বহুতখিনিয়ে ভাল হৈ গ'ল, এতিয়া এয়া এয়া এৰি আছে ছালবোৰ, এইবিলাক চব এৰি যাব আৰু, এতিয়া খুবেই ভাল হৈ গ'ল। এণ্টিবায়'টিকবোৰ মোক খাই আছোঁ, তাৰপিছত ডক্টৰ দেখালোঁ, একো নাই, টাইম লাগিব, তথাপি এইবিলাক বহুতখিনিয়ে ভাল হ'ল, এৰি গৈছে সেইটোৱে আৰু। ঠিক আছে, তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো সামৰিছোঁ, বাই বাই।